2015 চনৰ পৰা ৰাষ্ট্ৰসংঘই ঘোষণা কৰা আন্তৰ্জাতিক যোগ দিৱস প্ৰতি বছৰে 21 জুনৰ দিনটোত উদযাপিত হৈ আহিছে। পৃথিৱীৰ সৰ্বাধিক দেশে উদযাপনৰ বাবে আগবাঢ়ি অহা 21 জুনৰ আন্তৰ্জাতিক যোগ দিৱসৰ লগত সংগতি ৰাখি অসমৰ ভিন্ন প্ৰান্তত যোগাসন কাৰ্যসূচী ৰূপায়ণ কৰা দেখা যায়। শিৱসাগৰৰ ৰংঘৰৰ বাকৰিত ভাৰত চৰকাৰৰ আয়ুষ মন্ত্ৰণালয়, খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছ মন্ত্ৰণালয়ৰ উদ্যোগত অষ্টম বাৰ্ষিক যোগ দিৱস পালন কৰা হয়। খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছ বিভাগৰ ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে এই যোগ দিৱসৰ মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰে। ইণ্টাৰনেশ্যনেল য়োগা ডে আৰু এইটো এইটম য়োগা দিৱস আৰু আমি গৌৰৱ অনুভৱ কৰিছোঁ অসমৰ সন্তান আৰু আয়ুষ বিভাগৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আয়ুষ বিভাগৰ দায়িত্বত আছে আৰু আজি সমগ্ৰ পৃথিৱীত আজি ইণ্টাৰনেশ্যনেল য়োগা দিৱস পালন কৰা হৈছে। ঠিক তেনেকৈ ভাৰত চৰকাৰে 75 ঠাইত ইতিমধ্যে য়োগা কৰিবৰ কাৰণে সিদ্ধান্ত লোৱা হৈছিল হিষ্ট্ৰিকেল প্লেচবিলাকত আৰু এই অভাজনক দায়িত্ব দিয়া হৈছিল ৰংঘৰৰ বাকৰিত আৰু 70টা হিষ্ট্ৰিকেল প্লেচত আমাৰ মন্ত্ৰী সাংসদ CMসকল ইতিমধ্যে উপস্থিত আছে। আপোনালোকে নিশ্চয় দেখা পাইছে যে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী বেংগালোৰৰ প্লেচৰ পৰা ৰাজ প্লেচৰ পৰা ইতিমধ্যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তাত উপস্থিত আছিল আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডিব্ৰুগড়ত তেওঁ উপস্থিত আছিল আৰু মই ৰংঘৰ বাকৰিত আছিলোঁ। আমি ভাৰত চৰকাৰে আয়ুষ বিভাগে 75টা ঠাইত আমি কৰিছোঁ আৰু অসম চৰকাৰো 75 ঠাইত কৰিছে। কাৰণ আজাদী কি 75 চাল অমৃত মহোৎসৱ ইতিমধ্যে চলি আছে আৰু সেইকাৰণে অসম চৰকাৰো 75 ঠাইত ইতিমধ্যে কৰিবৰ কাৰণে সিদ্ধান্ত লৈছিলে আৰু আমি ভাৰত চৰকাৰো 75 ঠাইত আমি কৰিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ। বোকাজানত 155 নং CRPF বাহিনীৰ দ্বাৰা অনুষ্ঠিত কৰা হয় যোগ শিবিৰ। এই যোগ শিবিৰত ডিস্কভাৰী স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰি যোগাসন কৰা পৰিলক্ষিত হয়। অনুষ্ঠানটোত CRPF বাহিনীৰ জোৱানসকলে অংশগ্ৰহণ কৰে। জামুগুৰিহাটৰ অন্যতম শিক্ষা অনুষ্ঠান কুসুমতোলা আঞ্চলিক উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পালন কৰা হয় যোগ দিৱস। বিদ্যালয়ৰ প্ৰাতঃ সভাৰ পিছতেই বিদ্যালয়খনৰ ৰাষ্ট্ৰীয় স্বেচ্ছাসেৱক বাহিনীৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষক তথা বিদ্যালয়ৰ ৰাষ্ট্ৰীয় স্বেচ্ছাসেৱক সেৱা বাহিনীৰ কেয়াৰটেকাৰ অফিচাৰ ধনঞ্জয় সূত্ৰধৰে যোগ দিৱসৰ তাৎপৰ্যৰ বিষয়ে অৱগত কৰে। যোৰহাট জিলা পতঞ্জলি সমিতিৰ উদ্যোগত আৰু অনিৰ্বাণ সাংস্কৃতিক গোষ্ঠী আৰু তিয়ক উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ যুটীয়া সহযোগত তিয়কত যোগ দিৱস উদযাপন কৰা হয়। এই উপলক্ষে তিয়ক উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ প্ৰেক্ষাগৃহত তিয়কৰ বিভিন্ন দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগতে বহুসংখ্যক ব্যক্তি উপস্থিত থাকি যোগ সাধনা কৰি দিনটো উদযাপন কৰা দেখা যায়। বিশ্ব যোগ দিৱস সকলোৱে জানে 21 জুন তাৰিখটো আচলতে বিশ্ব যোগ দিৱস হিচাপে ৰাষ্ট্ৰসংঘই 2014 চনৰ ডিচেম্বৰতে এইটো নিৰ্বাচন কৰিছিলে। তিয়কত এইটো অনুষ্ঠিত কৰিছোঁ আমাৰ নতুন প্ৰজন্মৰ মাজত যোগ সম্পৰ্কে যাতে এটা জাগৰণ আহে, কাৰণ যিহেতুকে যোগ হ'ল স্বাস্থ্য আৰু মন সুস্থ কৰি ৰাখিবৰ কাৰণে এটা অত্যন্ত গুৰুত্বপূৰ্ণ পদ্ধতি। ই এতিয়া বিজ্ঞানসন্মতভাৱে প্ৰতিষ্ঠিত হৈছে আৰু ইয়াৰ লগত কোনো ধৰ্মীয় বা আচাৰ অনুষ্ঠানৰ কাৰ্যসূচী বিশেষ জড়িত নহয়। সকলো মানুহে ইয়াত অংশগ্ৰহণ কৰিব পাৰে, যিকোনো বয়সৰ মানুহে পাৰে, যিকোনো সময়ৰ পৰা পাৰে আৰু যিমানখিনি তেওঁ কৰিব পাৰে সিমানখিনিলৈকে কৰি তেওঁ লাহে লাহে আগবাঢ়ি যাব পাৰে। এইটো এটা যোগৰ ক্ষেত্ৰত অত্যন্ত গুৰুত্বপূৰ্ণ সুবিধা, এটি ফ্লেক্সিবিলিটি আছে। আমাৰ এই যোগৰ কাৰ্যসূচীটো মূলতঃ পৰিচালনা কৰিছে যোৰহাট জিলা পতঞ্জলি যোগ সমিতিয়ে আৰু পতঞ্জলি যোগ সমিতিৰ অৰুণ ফুকনদেৱ তেখেত আচলতে পতঞ্জলি যোগ সমিতিৰ যোৰহাট জিলাৰ কোঅৰ্ডিনেটৰ আৰু একে সময়তে তেখেত ভাৰত স্বাভিমান যাত্ৰাৰ যোৰহাট জিলাৰ প্ৰভাৰী। শিৱসাগৰৰ পৰা ফাৰহান লস্কৰ, বোকাজানৰ পৰা দিব্যজ্যোতি বৰা, জামুগুৰিহাটৰ পৰা নৱজিৎ ভূঞা আৰু তিয়কৰ পৰা স্মৃতি পিয়ালাহনৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।